Hi everyone, আপোনালোক সকলে ভালে আছেনে আশা কৰো সকলে ভালে আছে ময়ো বৰ্তমান ভালে আছো আসলতে আজি মই আহিছো ভন্টিৰ ঘৰলৈ এই ভন্টিজনীয়ে ৰেচিপি ভিডিঅ' বনায় আজিনো কি ৰেচিপিৰ আয়োজন কৰিছে আপোনালোকক দেখুৱাম আৰু মইটো সামেই আপোনালোকক দেখুৱাম দেই আপোনালোকে চাই থাকিব এয়া ভন্টি নমস্কাৰ মোৰ নাম উপিনীতা ৰাভা ভণ্টিয়ে ভাল ভাল ৰেচিপি বনাই থাকে সেইকাৰণে ময়ো আহিলোঁ ভণ্টিৰ ৰেচিপি বনা চাবলৈ কি কিনো ৰেচিপি বনাই আজি ভণ্টিয়ে দেখুৱাব ন ৰেচিপি মানে মই আজি সজিনা পাতৰ লগত কিবা কঠাল গুটি বনাম খাৰেদি তাৰপিছত আমাৰতো ৰাভা জানাই খাৰ বুলি ক'লে আৰু কি লাগে ক'বলৈ নাই ই একেৰাহি গৰম হৈ আছে এয়া সজিনা আৰু কঠালৰ গুটি কঠালৰ গুটি এইখিনি হ'ব খাৰ ন বন্ধুসকল কেতিয়াবা চজিনা পাত কঁঠাল গুটি খাৰাঞ্জা খাইছিলনে আপোনালোকে চাই লওক যদি আপোনালোকে নিজে ৰান্ধিব পাৰিব এলাহ নকৰে তেতিয়াহ'লে এনেকৈ খাৰ আঞ্জা ৰান্ধিব পাৰিব আমাৰ ৰাভাসকলৰ দৰে দেই কিন্তু আমাৰ ৰাভাসকলৰ বুলি ক'লেও আমাতকৈ বহুতে ভালকৈ ৰন্ধা ৰাভা আছে আমি জাষ্ট চিম্পুল আৰু এনেকৈ পানী দিছে আৰু পানী দিব লাগিব নেকি এই এটা জোখ মিলাই পেলাই আপোনালোকে পানী দি ল'ব আৰু ইয়াত কি দিব দালি দালি কি দালি এইটো দালি আগতে ভিজাই থোৱা হৈছে 15-20 মিনিটমান ভিজাই থৈছোঁ এইটো মুচুৰ দালি ন মানে ভিজাই থলে কিবা কি কয় দালিখিনি আৰু মানে টেষ্ট অলপ বেলেগ হয় নহ'লে মানে ভিজাই নথলে গোটা গোটা হৈ থকা হেনে ধুনীয়া ঠিক আছে ভাল লাগিব তুমি আহিলা কোন মানে এজনী মাইনাও আহিছে ৰবা দেই তাইও খাৰ আঞ্জা খাব খাৰটো কি খাৰ হ'ব এতিয়া খাৰ মানে কল খাৰটো নহ'ব চদা খাৰেই হ'ব কল খাৰ কিবা অলপ মেইনলি কল খাৰ হ'লে বেষ্ট হয় কাৰণ এতিয়া সুবিধা অসুবিধাৰো কথা আছে সেইকাৰণে আমি এতিয়া মিলাই ফেলে আৰু চৌদা খাৰকে দি দিলোঁ ন দি দিলোঁ মানে দিয়া নাই এতিয়া ন এনেইটো পেটৰ কাৰণে কল খাৰ ভাল এইটো অলপমান পেট অলপমান কিবা কৰে কল খাৰ হ'লে অলপ বেছি ভাল হয় ঠিক আছে বন্ধুসকল আপোনালোকে দিলে কলগছৰ খাৰেই ব্যৱহাৰ কৰিব এতিয়া আমি কি দিম কণ জলকীয়া কণ জলকীয়া কিহৰ কাৰণে দেখাই নাই এয়া কণ জলকীয়া ন কেইটা দিছে পাঁচটা ঠিক আছে এই জলকীয়াটো দিলে কি হয় মানে খাৰৰ লগত অলপ জ্বলা জ্বলা হ'লে খাই ভাল লাগে ভাল লাগে ন ঠিক আছে এয়া এইবাৰ খাৰ আঞ্জাৰ অলপমান হেল্প কৰাত মই লাগিছোঁ জানেইতো খৰিত ৰান্ধিলে অলপ ধোঁৱা হয়ে এইবাৰ আমি দিম চ'দা অলপ দিম যিহেতু কলখাৰ নাই আকৌ আপোনালোকে পাৰিলে এয়া এয়া নাই এইফালে এয়া চ'দা খাৰ আচলতে আমি কলখাৰ দিব লাগে তথাপিও যিহেতু আমাৰ সময় সুবিধা মিলাই পোৱা নাই সেইকাৰণে এয়া কি দি দিলোঁ চ'দা খাৰ উতলিবই ময়ে অলপ এইবাৰ এই খাৰখন ৰন্ধাত খাৰ আঞ্জাখন বা যিটো খাৰৰ ৰেচিপি ৰন্ধাত তুমি অলপ হেল্প কৰি দিছোঁ হৈ থাকিব এতিয়া ঢাকি দিবতো নালাগে ইয়াক ঢাকি দিব নালাগে ঢাকি দিলে মানে খাৰ দিছোঁ যে কিবা হৈ যায় উতলি আহিব জুইখিনি দি দিয়া অলপ আজি টেষ্টি টেষ্টি হ'ব আৰু এয়া নিমখ দি দিলোঁ নিমখেই হৈছে আঞ্জাৰ বা ৰেচিপিবিলাকৰ মেইন আৰু নিমখ ৰজা নিমখটো বেছি হ'লেও গ'ল কম হ'লে তথাপিও চলি যাব চলি যাব ঠিক আছে এতিয়া হৈ থাকক খাৰ আঞ্জাখন হৈ গ'লনে হৈ গ'ল কঁঠালৰ গুটিখিনি সিজিলে আমি নমাই দিম অলপ ধোৱা হৈছে হৈ গৈছে কঁঠালৰ গুটিবিলাক সিজিছেনে সিজিছে পুৰা
বা ধুনিয়া রং হয়েছে ও দেখাই আছে কেন হয়েছে না এনে সিজিছে সিজিছে ঠিক আছে এতিয়া খাৰ আঞ্জাখনো হৈ গ'ল মানে যিটো খাৰৰ ৰেচিপি দেখুৱাম বুলি কৈছিলোঁ হৈ গ'ল ভাল লাগিছে মজা এইটো কিন্তু খাই নেদেখুৱা বিৰাট গৰম আছে নহ'লে মোৰ জিভাৰ অৱস্থা নোহোৱা হ'ব একদম ভাতৰ লগত লাষ্টত দেখুৱাম বাৰু সকলোকে কি কি কোনটো কি ৰেচিপি ল'লোঁ বা কোনটো আঞ্জাৰ কি সোৱাদ ল'লোঁ দেখুৱাম বাৰু এয়া চজিনা দালি আৰু কঁঠালগুটিৰে খাৰ আঞ্জাৰ যিখন মানে ৰেচিপি আমি সজাবলৈ আৰম্ভ কৰিছোঁ সুন্দৰ ঠিক আছে হৈ গ'ল মজা এয়া আমি ভাতৰ থালিখন সজাবলৈ আৰম্ভ কৰিছোঁ ধুনীয়া হৈছে দেই ভাতকেইটা ঘৰুৱা চাউলৰ ধুনীয়াকৈ সজা হৈছে মই সকলোখিনি ৰেডি কৰি ল'লোঁ এতিয়া আৰু খাম ন পোন প্ৰথমে যিহেতু ট্ৰাইবেল মানুহ মই খাৰ আঞ্জা ভালে পাওঁ খাৰ আঞ্জাখন আগতে খাই চাওঁ বহুতে ভাল হৈছে কঁঠালগুটিৰ খাৰ তাৰপিছত এইখিনি দৰিকণা মাছেৰে এইটো পুৰি পেলাই খাই চাওঁ এয়া চাওক মাছ ধুনীয়াকৈ ভাঙা নাই ভাল লাগিছে মজা একদমেই বুন্দিৰ ৰেচিপি বুন্দিৰ ৰন্ধা ব্যঞ্জন একদম সোৱাদ হৈছে তাৰ কাৰণে বুন্দিক বহুত বহুত ধন্যবাদ দেই ঠিক আছে বন্ধুসকল আপোনালোকক ৱাদৰ বিষয়ে জনালোঁ কেনেকুৱা লাগিলে কমেণ্টত জনাব এতিয়া শান্তিৰে বন্তিৰ ৰন্ধা ভাত সাজ খাই লওঁ দেই আজিলৈ বাই বাই মই ভাত সাজ খাই লওঁ আপোনালোকেও খাই লওক